হেল্ল' এভৰি ওৱান গুড মৰ্ণিং আৰু গাই দেখিছেনে এই চাদৰখন যে মাৰ আছিলে মাৰ এই চাদৰখন মই দহি ৰাঠি শেষ কৰিলোঁ আৰু আজি আমাৰ এঠাইলৈ মানে ভাত খাবলৈ নিমন্ত্ৰণ আছিলে আৰু মানুহজনে ডিউটিৰ পৰা আহিলে ডিউটিৰ পৰা আহিয়ে বাহিৰে বাহিৰে মোক গাড়ীত উঠালে আৰু আমি আহি পালোঁ এই ঘৰটোলৈকে এই যে বনাই থকা বিল্ডিংটো দেখিছে এই ঘৰটোলৈকে আহিছিলোঁ এই ঘৰটোৰ এই তলৰ ৰাস্তাটোৰেহে যাব লাগিব ওপৰেৰেও যাব পাৰি অৱশ্যে মেইন গেটখন তলেৰেহে আছে সেইকাৰণে তলেৰে গৈ আছোঁ সেইটো হৈছে বাৰ বাৰ ঘৰ বা মানে ইয়াতে ভাড়া থাকে বাৰ যিহেতু অৰিজিনেল ঘৰটো দেখি দেখাইছিলোঁৱেই যেতিয়া বাৰ সাত মাহৰ নিয়ম কৰিছিল নলবাৰীত হয় আগৰ ব্লক এটাত দেখাইছোঁৱেই চ' এতিয়া ইয়াতে মানে যিহেতু ৰেণ্টত থাকে আৰু ইয়াতে মানে বাৰ মানে ননদে ইয়াতে ভাত খাবৰ কাৰণে খোৱাবৰ কাৰণে আহিছে আৰু আমাকো নিমন্ত্ৰণ কৰিছিলে আৰু আমি মানে ভাত খাই মেলি আহি ইয়াতে আহি পালোঁহি আৰু দেখা পালোঁ যে ৱাইপাৰত পানী নাই সেইকাৰণে মানুহজনে গাড়ীখনত ৱাইপাৰত পানী ভৰালে পানী আৰু চেম্পু মিক্স কৰি ভৰালে আৰু তাৰপাছত মানুহজনে অলপ মানে ৰেষ্ট ডিউটিলৈকে গুচি গ'ল আকৌ ৰেষ্ট কৰি তাৰপিছত ইয়াতে দেখিছেনে ইয়াতে মই আহি পালোঁ মাহঁতৰ ঘৰ মাহঁতৰ ঘৰত আহি পাই দেখিছোঁ মাহঁতৰ ঘৰত লাইট বন্ধ তাৰপিছত মই ইয়ালৈকে মই জেঠী মই নিচ গম পালোঁ নিশ্চয় মা জেঠীহঁতৰ ঘৰত আছে তো মই ফোন নকৰাকৈ আহিছিলোঁ কিন্তু জেঠীহঁতৰ ঘৰলৈকে আহি সোমাই আহিলোঁ আৰু দেখা পালোঁ ইয়াতে মামীহঁত আছে মামী দুগৰাকী মামীয়ে হয় এই দুগৰাকী মামী মানে বাই ভনী হয় দুটা মামাৰ লগতে বিয়া হৈছে পিছত মোৰ ইয়াতে ই অহার কামটো আছিল যে মানে থ্রেডিং করবলা আসে তো মই মানে ইয়াতে মানে কৰিবৰ কাৰণে থ্রেডিং করবর আৰু মামীও মানে মাজু মামী কিনে আমার যেহেতু মামার লরার বিয়া গতি মামী কলে কি মোকো থ্রেডিং করে দাগতে তারপি মানে মামিকও থ্রেডিংস আর আপার লিফ্টস মানে দুইটাই করে দিলাম তারপর মামীও বহুত বেশি সন্তুষ্ট হল আর মামিয়ে কি টাকা দি মনে করি কি নালে এটা যেহেতু মোটার্টিং হয় সেই কারণে মানে কারোর পয়সা লওয়া নাই তারপিছি মানে করা উঠা তাৰপিছত এতিয়া ধানি আৰু বৌৱে এখন বিয়া আছে আমাৰ ওচৰৰে হয় বৌহঁতৰ ইহঁতে মিলি কিনে এই বৌ বিয়াখন খাবৰ কাৰণে যায় আমাৰ মাও নিমন্ত্ৰিত আছিল কিন্তু মায়ে ঘৰৰ মোক যিয়ে কাহ দেখা পায় নোযোৱা হ'ল বেজাৰে লাগিল আমনি লাগিল ভাগৰ লাগিল কি কি ক'লে নাজানো আৰু মুঠতে নোযোৱা হ'ল তাৰপিছত মাহঁতে মায়ে আৰু মোক এৰিনকৈ এনেকৈয়ে যায় বাৰু তাৰপিছত আৰু ইহঁতে গ'লগৈ আৰু ইয়াৰ আমাৰ ওচৰতে খুৰা বহি আছে দেউতাও বহি আছে খুৰা আৰু দেউতাই কথা পাতি আছে আৰু দেউতাক দেখিলোঁ দেউতাই সদায় দৰে এনেকৈ ভাত বনাই আছে আৰু মাও ইয়াতে মেচিনৰ কাপোৰ চিলাই আছে অঁ মই কৈছিলোঁ যে মানুহজনে ডিউটিলৈ গৈছিল নাই মানুহজনে ডিউটিলৈ যোৱা নাছিল মই পাহৰিছিলোঁ আচলতে মা মানুহজনে চন্দ্ৰপুৰ মানে ভিনদক লগ কৰিবৰ কাৰণে গৈছিলে তাৰপিছত মই তেতিয়াহে ক'লোঁ যে তুমি যদি চন্দ্ৰপুৰ যোৱা মই তেতিয়াহ'লে পানী খেতি যাওঁ মোৰ কাম আছে থ্ৰেডিঙৰ কাম চ' মই সেইকাৰণে মই পানী খেতিত ৰখি দিলোঁ নহ'লে ময়ো চন্দ্ৰপুৰে গুচি গ'লোঁ হয় আৰু এইটো হৈছে পিছদিনাখনৰ ভিডিঅ' যেতিয়া মই তেতিয়া দিনৰ ডেৰটা বাজিছে আৰু মই এই বাৰ চাদৰখন গুঠিবৰ কাৰণে সাজু হৈছোঁ আৰু গাইজ এই বাৰ চাদৰখন মোৰ সন্ধিয়া চাৰে ছটা বজাত গুঠি কমপ্লিট হৈছিলে আৰু ভিনদৌৰ হাতত মই চাৰে ছটা বজাত বাৰ হাতত ভিনদৌৰ হাততে মানে মাৰ আৰু বাৰ দুযোৰ চাদৰ মেখেলা মই দি পঠালোঁ কাৰণ মা যিহেতু চন্দ্ৰপুৰ থানাৰ ডিউটিত গৈয়ে থাকে আৰু বাৰো চন্দ্ৰপুৰতে ঘৰ গতিকে বাৰ ওচৰৰ পৰা মায়ে চাদৰ মেখেলাযোৰ লৈ ল'ব পাৰিব সেই বুলিয়ে দি পঠালোঁ কাৰণ মা যিহেতু এঘাৰ তাৰিখতে বিয়ালৈ যাব গতিকে মাক সোনকালে লাগিব সেইকাৰণে মই সোনকালে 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 কামখিনি কৰি দি পঠালোঁ বাইদেউৰখনো দি পঠালোঁ তাৰে পিছত আমি আহিলোঁ মেলালৈকে এই আৰু মেলাত আমি এইয়া আমাৰ ঘৰৰ ওচৰতে হয় একদম মানে মদঘৰীয়াত আমাৰ ঘৰৰ মানে সন্মুখৰ ফিল্ডখনতে হৈছে চ' আমি আৰু কেনেকৈ নোচোৱাকৈ থাকোঁ বোলো তালৈকে আমি চাবৰ কাৰণে মেলা চাবলৈ আহিলোঁ আৰু চাই লওকচোন আৰু মেলাত আমি কি কি চালোঁ আৰু মেলা চাই শেষ কৰাৰ পিছত আমি ইয়াতে এই বাইদেউজনীৰ দোকানতে ঘুগুনী কণী এনেকৈ খাবৰ কাৰণে আহিলোঁ বাইদেউজনীৰ দোকানত আমি এনেও আহি থাকোঁ বাইদেউজনীয়ে মেলা বুলি নহয় সদায়ে দোকানখন দিয়ে সেইকাৰণে আমি বোলো বাইদেউজনীৰ দোকানতে খাওঁ সেইবুলি আমি পকৰী ঘুগুনী কণী চাহ গৰম গৰম চাহ এনেকৈ খালোঁ তাৰপিছত আমাৰ মিঠা খাবৰ কাৰণে মন গ'ল সেইকাৰণে আমি মিঠা খাবলৈ ইয়াতে জিলাপী কিনিবলৈ আহিলোঁ আৰু ৰাখিয়ে সেই বাতিটো লটাৰী খেলি পাইছিলে আৰু ইয়াতে আমি গৰম গৰম জিলাপি ৰ ৰাস্তা ৰাস্তাই খাই খাই আহিলো ৰাস্তা মানে কি আৰু আমাৰ ঘৰৰ ওচৰতে মেলাখন হৈছে সেয়াই আৰু